হেল্ল' বন্ধুসকল, এইটো গোল্ডেন ৰেটিভাৰৰ পাপি দেখিছে? এইটো অৰ্ডাৰ কৰিছিলে আজি ৰাতিপুৱা, তো ইমাৰ্জেঞ্চি লাগে বুলি কোৱা দেখি ধৰক মই অনুৱাই দিছোঁ। অলপ দূৰত আছিলে, মানে গুৱাহাটীৰ পৰা আহিছিলে, তো বহুত মানে ৰাতিপুৱা, ইমান ৰাতিপুৱা নহয়, ৰাতিপুৱা সোনকালে কোৱাহেঁতেনতো সোনকালে পালে হয়, এতিয়া বহুত দেৰি হ'লগৈ, তো অলপ দেৰি লাগিলে গাড়ী। মানে মোৰ ঘৰটো শিৱসাগৰ ডিমৌ, কিন্তু ইয়ালৈকে গাড়ী পোৱা নগ'ল, যোৰহাটলৈকে পোৱা গ'ল, তাৰপৰা আকৌ ধৰক গৈ মেলি আনিবলগীয়া হ'ল, সেইটো কাৰণে ইমান দেৰি হ'ল। নহ'লে সোনকালে হোৱাহেঁতেন সোনকালে পালে হয়, গাড়ী এটা টাইমত থাকে, ডেলিভাৰী গাড়ী এটা টাইমত থাকে যে, সেইটো কাৰণে। আৰু যিটো সময়ত দিছে সেইটো সময়ৰ পৰা আজিয়ে ইমাৰ্জেঞ্চি লাগে, ধৰক ইমাৰ্জেঞ্চি লাগে বুলি কোৱা দেখি পিনে এইটো পোৱালিটো মই অনুৱাই দিলোঁ। বহুত ধুনীয়া ফুল, হেল্ডি পোৱালি হয়, তিনিচুকীয়া। এতিয়া মই ডিব্ৰুগড় যাম, দেখিছে কিমান ধুনীয়া পোৱালি, বহুত হেল্ডি হয়, বহুত ধুনীয়া হয় পোৱালিটো। এতিয়া মই ডিব্ৰুগড়লৈকে যাম, তিনিচুকীয়াৰ পৰা আহিছে, ডিব্ৰুগড়ত গৈ মেলি এইটো ডেলিভাৰী দিমগৈ। দেখিছে গোল্ডেন ৰেটিভাৰ এক্টিভ পোৱালি আছে, আৰু লগত চাৰ্টিফিকেটো আছে, আৰু লাইফ টাইম বিট গ্যাৰাণ্টি থাকিব, বহুত ধুনীয়া পোৱালি। আৰু ডেলিভাৰী আপোনালোককো যদি এনেকুৱা ধৰণৰ পাপি লাগে মোৰ নম্বৰত কণ্টেক্ট কৰিব। দেখিছে কিমান ধুনীয়া পোৱালি, ডেলিভাৰী সকলো জেগাতে এভেইলেবল আছে, আৰু যিকোনো সময়তে আপোনালোকক ইমাৰ্জেঞ্চি কেতিয়াবা লাগিলেও কল কৰিব। হয়, দেখিছে একদম খেলি থকা পোৱালি হয় এনেকুৱা ধৰণৰ। আৰু ব'লক এতিয়া আমি গৈ থাকোঁ, আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। And she just stepped with every ornament we got. And stockings hung, you know we're flowing from the top. And I hear slip.